Hello everyone, welcome to Nilachal Eduhab. আশা কৰো সকলো ভালে আছে। আমাৰ যেটো ক্ৰেক DME সিৰিজ চলি আছে আহিবলগীয়া DME পৰীক্ষাৰ কাৰণে তাৰে আজি 5 নম্বৰ লেকচাৰটো আপোনালোকৰ কাৰণে লৈ আহিছো আৰু আজি আমি ইয়াত শিকিম আমাৰ যিখিনি ওয়াৰ্ল্ড জিওগ্ৰাফি ইম্পৰ্টেন্ট টপিক আছে যেনে ক্যাপিটালস, কাৰেন্সিজ আৰু কি ল্যান্ডমাৰ্কস তাৰ বিষয়ে। আশা কৰো এই গোটেই সেশনটো আপোনালোকৰ কাৰণে সহায়ক হ'ব। আৰু যদি এনেকুৱা ধৰণৰ সেশন বা চাকৰিজনিত আপোনালোকে নিউজ পাই থাকিব বিচাৰে তেন্তে আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেলটোৰ ইনষ্টাগ্ৰাম আইডিটো জয়েন কৰিব পাৰে নীলাচল এডুহাব। আপোনাৰ ইয়াত মই কিউআৰ কোড দুটা দি দিছো, আপোনালোকে স্ক্যান কৰি পেলাই আমাৰ লগত সংযুক্ত হ'ব পাৰে। আহক আমি ক্লাছটো আৰম্ভ কৰোঁ। প্ৰথম কুৱেশ্যনটো হৈছে ষ্টেচু অফ লিবাৰ্টি। সকলোৱে জানে ষ্টেচু অফ লিবাৰ্টি কোনখন কাণ্ট্ৰিয়ে ইউএছএ গিফ্ট দিছিল? ষ্টেচু অফ লিবাৰ্টি কোনখন কাণ্ট্ৰিয়ে ইউএছএ গিফ্ট দিছিল? আমাৰ চাৰিটা অপচন আছে, জাৰ্মানী, ফ্ৰান্স, ইটালী আৰু ইউনাইটেড কিংডম। ষ্টেচু অফ লিবাৰ্টি কোনখন কাণ্ট্ৰিয়ে ইউএছএ গিফ্ট দিছিল? আৰু আমাৰ শুদ্ধ উত্তৰটো যিসকলে জানে জনাব পাৰে। যিসকলে নাজানে তেওঁলোকৰ কাৰণে কৈ দিছো, শুদ্ধ উত্তৰটো হৈছে ফ্ৰান্স। ফ্ৰান্সে ষ্টেচু অফ লিবাৰ্টিটো গিফ্ট দিছিল ইউনাইটেড ষ্টেটছক 1886 1886 চনত। আমেৰিকাৰ যিটো ইণ্ডিপেণ্ডেন্স আছিল, আমেৰিকাৰ ইণ্ডিপেণ্ডেন্সৰ 100 বছৰ হোৱা উপলক্ষে চাগে চেণ্টেনিয়েলৰ উপলক্ষে এই ষ্টেচু অফ লিবাৰ্টিটো গিফ্ট দিছিল। আৰু ডিজাইন কোনে কৰিছিল? ফ্ৰেডৰিক আগষ্ট বাৰ্থলডি। আৰু কনষ্ট্ৰাক্ট কৰিছিল কাৰ হেল্পত? গুস্তাভ আইফেলৰ হেল্পত এই ষ্টেচুটো কনষ্ট্ৰাক্ট কৰা হৈছিল। ক'ত আছে? লিবাৰ্টি আইলেণ্ড, নিউয়ৰ্ক হাৰ্বাৰৰ কাষত। নিউয়ৰ্ক হাৰ্বাৰ, লিবাৰ্টি আইলেণ্ড। এতিয়া আমি নেক্সট কুৱেশ্যনলৈ গৈছো। নেক্সট কুৱেশ্যন হৈছে যে কলছিয়াম। প্ৰায় শুনা যায় কলছিয়াম। কলছিয়াম এটা এনচাইণ্ট এম্পি থিয়েটাৰ আছিল। এম্পি থিয়েটাৰ মানে এটা ঠাই এখন য'ত ষ্টেডিয়াম টাইপ ষ্ট্ৰাকচাৰ এটা কোনখন স্থিতিত লোকেটেড আছে? পেৰিছ, এথেন্স, ৰোম আৰু মাদ্ৰিদ। যিসকলে জানে কমেণ্টত এনচাৰটো জনাব, যিসকলে নাজানে মই এনচাৰটো কৈ দিছো। শুদ্ধ উত্তৰটো হৈছে কলছিয়াম আছে ৰোমত। ৰোমৰ কলছিয়াম খুব ফেমাছ, সকলোৱে শুনিছে চাগে। ৰোমত আছে কলছিয়াম। Colosseum, also known as Flavian Amphitheater. It's a type of amphitheater, Flavian Amphitheater. Ancient Roman architecture এটা Rome, Italy, Rome আছে, built between 70 to 80 AD. 70 পৰা 80 আন্না ডমিনি মানে যিহুষ্টৰ জন্মৰ 70 পৰা 80 বছৰৰ ভিতৰত ভেছাভিয়ান আৰু টিটাছ নামৰ এম্পায়াৰৰ কেইজনে এই কলছিয়ামৰ নিৰ্মাণ কৰিছিল। আৰু এইটো ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ সাইট এটা। এইটো এটা কি? ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ সাইট। আৰু এইটো কমপ্লিট আছিল আগতে, এতিয়া বৰ্তমান ভাঙি গৈছে। আগতে এনেকুৱাকৈ গোটেই ষ্ট্ৰাকচাৰ এটা আছিল, আধা এতিয়া ভাঙি গৈছে, এইখিনি বাকী আছে। তাৰপিছত আছে ৰুফ অফ দ্য ৱৰ্ল্ড বুলি কাক কোৱা হয়? এণ্ডিছ মাউণ্টেইন, পামিৰ মাউণ্টেইন, ৰকি মাউণ্টেইন বা আল্পছ। তো ইয়াৰ শুদ্ধ উত্তৰ কোনটো হ'ব পাৰে আপোনালোকে জনাব। এণ্ডিছ, পামিৰ, ৰকি আৰু আল্পছৰ ভিতৰত ৰুফ অফ দ্য ৱৰ্ল্ড মানে পৃথিৱীৰ মূধচ বুলি কাক কোৱা হয়? তাৰ শুদ্ধ উত্তৰটো হৈছে পামিৰ মাউণ্টেইনক তাজিকিস্তানত আছে। চেণ্ট্ৰেল এছিয়া, তাজিকিস্তান আৰু কিৰ্গিস্তান এইবোৰতো চাগে অলপ আছে। তাজিকিস্তানত মেইনলি আছে। ৰিফাৰ টু দ্য ৰুফ অফ দ্য ৱৰ্ল্ড ডিউ টু হাই অল্টিটিউড। হাই অল্টিটিউড মানে উচ্চতা বহুত বেছি, সেইকাৰণে ৰুফ অফ দ্য ৱৰ্ল্ড বুলি কোৱা হয়। তাৰপিছত আছে হুইচ চিটি ইজ দ্য হোম টু দ্য ফেমাছ খ্ৰাইষ্ট দ্য ৰিডিমাৰ ষ্টেচু। খ্ৰাইষ্ট দ্য ৰিডিমাৰ নামৰ এটা ফেমাছ ষ্টেচু আছে। বুয়েনছ এয়াৰ্ছ, ৰিঅ' ডে জেনেৰিঅ, লিমা আৰু সান্তিয়াগো। চাৰিটা অপশ্যন আছে। কোনখন চিটি ফেমাছ যিটো আমাৰ খ্ৰাইষ্ট দ্য ৰিডিমিয়াৰ ষ্টেচু আছে তাৰে পোৱা যায় সেইখিনি ঠাইত? বুয়েনছ এয়াৰ্ছ, ৰিঅ' ডি জেনেৰিঅ, লিমা আৰু সান্তিয়াগো। আৰু আমাৰ শুদ্ধ উত্তৰটো হৈছে ৰিঅ' ডি জেনেৰিঅ। খ্ৰাইষ্ট দ্য ৰিডিমাৰ ষ্টেচুটো ক'ত পোৱা যায়? ৰিঅ' ডি জেনেৰিঅ, ব্ৰাজিলত পোৱা যায়। কোৰ্কোভাডো মাউণ্টেইন তাতে পোৱা যায়। আৰু নিউ 7 ৱণ্ডাৰ্ছ অফ দ্য ৱৰ্ল্ড, পৃথিৱীৰ 7টা আশ্চৰ্যৰ ভিতৰত এটা। আৰু কমপ্লিট কেতিয়া হৈছিল? 1931ত। 1931ত খ্ৰীষ্টিয়ানিটি আৰু পিচ বা শান্তিৰ চিম্বল এটা। এইটো আপোনালোকে দেখিছে, দেখিছে টিভিত দেখিছে। খ্ৰাইষ্ট দ্য ৰিডিমাৰ ষ্টেচু ৰিঅ' ডে জেনেৰিঅ'ত আছে। নেক্সট কুৱেশ্যনটো হৈছে হুইচ ইজ দ্য ৱৰ্ল্ডছ লাৰ্জেষ্ট ডেজাৰ্ট। পৃথিৱীৰ সকলোতকৈ ডাঙৰ মৰুভূমিখন কোনখন? চাহাৰা, গোবি, কালাহাৰী আৰু এণ্টাৰ্কটিকা। তো মই কুৱেশ্যনটো কিবা এটা আছে, ইণ্টাৰেষ্টিং ফেক্ট এটা আছে। তো ইয়াৰ শুদ্ধ উত্তৰ কোনটো যিসকলে জানে জনাব পাৰে। পৃথিৱীৰ সকলোতকৈ ডাঙৰ যিখন মৰুভূমি আছে সেইখন কোনখন? এণ্টাৰ্কটিকা, চাহাৰা, গোবি আৰু কালাহাৰী।
আৰু আপোনালোকে চাগে আশ্চৰ্যচকিত হ'ব পাৰে শুদ্ধ উত্তৰটো হৈছে এণ্টাৰ্কটিকা শুদ্ধ উত্তৰটো কি পৃথিৱীৰ সকলোতকৈ ডাঙৰ ডেজাৰ্টখন হৈছে কোল্ড ডেজাৰ্ট এখন এণ্টাৰ্কটিকা কিহৰ কাৰণে এণ্টাৰ্কটিকা সকলোতকৈ ডাঙৰ ডেজাৰ্ট কাৰণ ইয়াতে বহুত কম বৰষুণ হয় চাগে ডেজাৰ্ট হোৱাৰ মেইন কণ্ডিশ্যনটো হৈছে 20 চেণ্টিমিটাৰতকৈ কম বৰষুণ হোৱা আৰু ইয়াতে এক্সট্ৰিম এৰিডিটি আছে আৰু একদম কম বৰষুণ হয় সেইকাৰণে ইয়াতে এণ্টাৰ্কটিকাৰ এখন ডেজাৰ্ট বুলি কোৱা হয় আৰু নেক্সট কুৱেশ্যনটো হৈছে ফেমাছ আংকোৰ ৱাট টেম্পল কমপ্লেক্স আংকোৰ ৱাট নামৰ এটা টেম্পল কমপ্লেক্স আছে তাতে বহুতকেইটা মন্দিৰ আছে কোনখন কাণ্ট্ৰিত পোৱা যায় থাইলেণ্ড ভিয়েটনাম কম্বোডিয়া আৰু ম্যানমাৰ চাৰিটা অপশ্যন আছে থাইলেণ্ড ভিয়েটনাম কম্বোডিয়া আৰু ম্যানমাৰ যিসকলে জানে এনচাৰটো জনাব যিসকলে নাজানে মই কৈ দিছোঁ শুদ্ধ উত্তৰটো হৈছে কম্বোডিয়া কম্বোডিয়াত কি আংকোৰ ৱাট এই সেইটো আছে ৰিলিজিয়াছ মনুমেণ্টটো আছে অৰিজিনেলি বিল্ড এজ এ হিন্দু টেম্পল প্ৰথমে হিন্দু টেম্পল হিচাপে বনোৱা হৈছিল আৰু পিছত বুদ্ধিষ্ট টাইপলৈ কনভাৰ্ট কৰা হয় ইয়াতে দেখা পাইছে খুব ধুনীয়া টুৰিষ্ট এট্ৰেকশ্যন এটা কম্বোডিয়াৰ নেক্সট কুৱেশ্যনটো হৈছে হুইচ অফ দ্য ফলোয়িং লেণ্ডমাৰ্ক ইজ লোকেটেড ইন ৰাছিয়াত ইয়াৰে কোনটো লেণ্ডমাৰ্ক লোকেটেড বিগ বেন ক্ৰেমলিন এক্ৰ'পলিছ আৰু ছিডনী অপেৰা হাউচ আৰু আমাৰ শুদ্ধ উত্তৰটো হৈছে ক্ৰেমলিন বিগ বেন আছে লণ্ডনত ছিডনী অপেৰা হাউচ অষ্ট্ৰেলিয়াত আছে শুদ্ধ উত্তৰটো হৈছে ক্ৰেমলিন হিষ্টৰিক ফৰ্টিফাইড কমপ্লেক্স এটা হিষ্টৰিক জেগা এটা আৰু ফৰ্টিফাইড মানে খুব হাই ছিকিউৰিটি এৰিয়া এটা চেণ্টাৰ অফ মস্কোৰ চেণ্টাৰত আছে অফিচিয়েল ৰেজিডেঞ্চ অফ দ্য প্ৰেচিডেণ্ট অফ ৰাছিয়াৰ যি প্ৰেচিডেণ্ট আছে তেওঁৰ অফিচিয়েল ৰেচিডেঞ্চ আৰু নেক্সট কুৱেশ্যনটো আকৌ গৈছোঁ ৱেৰ ইজ দ্য ফেমাছ হিষ্টৰিকেল চাইট অফ পেট্ৰা যিটো ঠাই আছে এই পেট্ৰা নামৰ ফেমাছ হিষ্টৰিকেল জেগাটো ক'ত আছে ইজিপ্ত জৰ্ডান টাৰ্কি ইৰাণ চাৰিটা অপশ্যন আছে যিসকলে জানে জনাব ইজিপ্ত জৰ্ডান টাৰ্কি আৰু ইৰাণৰ কোনটো হিষ্টৰিকেল চাইট অফ পেট্ৰা ক'ত আছে পেট্ৰা আছে জৰ্ডানত খুব ধুনীয়া ঠাই এটা আপোনালোকে যদি উইণ্ড'জৰ কেতিয়াবা কি কয় ৱালপেপাৰ লগাব বহুতত ৱালপেপাৰ দেখা যায় এই পেট্ৰা ঠাইটো ফেমাছ আৰ্কিঅলজিকেল চাইট এটা ৰক কাট আৰ্কিটেকচাৰ মানে শিলত কাটি বনোৱা হৈছে আৰু ৱাটাৰ কণ্ডিউট ছিষ্টেম তাৰ যিটো ৱাটাৰ ছিষ্টেম আছে সেইটো কাৰণে ফেমাছ অলছ' কল্ড এজ দ্য ৰ'জ চিটি বুলি জনা হয় মই হাইলাইট কৰি দিছোঁ কেপিটেল অফ দ্য নাবাটিয়ান কিংডমৰ কেপিটেল আছিল 4th চেঞ্চুৰী বিচিত যীশু খ্ৰীষ্টৰ জন্ম 400 বছৰ আগত আৰু ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট এটা আৰু নেক্সট কুৱেশ্যনটো হৈছে আমি এতিয়া ইম্পৰ্টেণ্ট প্লেচখিনি চালোঁ এতিয়া আমি অলপ কাৰেঞ্চিৰ ওপৰত কুৱেশ্যন চাম ইউৰো ইজ দ্য অফিচিয়েল কাৰেঞ্চি অফ হাউ মেনি ইউৰোপিয়ান ইউনিয়ন কাণ্ট্ৰি ইউৰোপিয়ান ইউনিয়নত কিমানখিনি কাণ্ট্ৰিৰ কাৰণে ইউৰোটো এটা অফিচিয়েল কাৰেঞ্চি এইটো আহিব পাৰে পৰীক্ষাত এনচাৰটো হৈছে 19 ইউৰো ইজ ইউজড বাই 19 আউট অফ 27 ইউ মেম্বাৰ কাণ্ট্ৰিজ ইউৰোপিয়ান ইউনিয়নৰ 27খন কাণ্ট্ৰি আছে তাৰে 19খনৰ কাৰণে 19খনে ইউৰোটো অফিচিয়েল কাৰেঞ্চি হিচাপে ইউজ কৰে আৰু তেওঁলোকৰ তেওঁলোক কি বুলি কয় ইউৰো জোন ক্ৰিয়েট কৰে তেওঁলোকে ইউৰো জোন নেক্সট হৈছে হুইচ ইজ দ্য অল্ডেষ্ট কাৰেঞ্চি ইন দ্য ৱৰ্ল্ড যি বৰ্তমানত চলি আছে সকলোতকৈ পুৰণা কোনটো কাৰেঞ্চি আছে পৃথিৱীৰ যিটো বৰ্তমানত চলি আছে জাপানীজ য়েন পাউণ্ড ষ্টাৰ্লিং US ডলাৰ আৰু চাইনিজ য়েন পাউণ্ড ষ্টাৰ্লিং US ডলাৰ আৰু চাইনিজ ইউৱানৰ কোনটো কাৰেঞ্চি সকলোতকৈ পুৰণা আৰু বৰ্তমানত চলি আছে যিয়ে জানে জনাব এনচাৰটো মই কৈ দিছোঁ আৰু শুদ্ধ উত্তৰটো হৈছে পাউণ্ড ষ্টাৰ্লিং বহুত পুৰণা পাউণ্ড ষ্টাৰ্লিং ব্ৰিটিছৰ পাউণ্ড ষ্টাৰ্লিং আছে পৃথিৱীৰ ৱৰ্ল্ডেষ্ট কাৰেঞ্চি 8th চেঞ্চুৰীত প্ৰথম আৰম্ভ কৰা হৈছিল 1200 বছৰ পুৰণা আজিৰ পৰা 8ম শতিকাত প্ৰথম আৰম্ভ কৰা হৈছিল continuous since the establishment of the kingdom of England যেটো আমাৰ ইংলেণ্ডৰ কিংডম আছে বৰ্তমানত সেইটো যেতিয়া এষ্টাব্লিছ হৈছিল তেতিয়াৰ পৰা পাউণ্ড ষ্টাৰ্লিং চলি আছে 800 শতিকাৰ পৰা তাৰপিছত which of the following currencies does not use US dollar as official currency ইয়াৰে কোনখন কাণ্ট্ৰিয়ে country does not use US dollar as official currency ইকুৱেডৰ পানামা ব্ৰাজিল আৰু এল চেলভাডৰ ইকুৱেডৰ পানামা ব্ৰাজিল আৰু এল চেলভাডৰৰ
কোনখন কাণ্ট্ৰিয়ে US ডলাৰ অফিচিয়েল কাৰেন্সি হিচাপে ইউজ নকৰে আৰু শুদ্ধ উত্তৰটো হৈছে ব্ৰাজিল ব্ৰাজিলিয়ান ৰিয়েল ইউজ কৰে কিন্তু বাকি ইকুৱেডৰ পানামা আৰু এল চেলভাডৰে US ডলাৰে ইউজ কৰে ইকুৱেডৰ পানামা এইটো ওপৰত শুদ্ধ উত্তৰ কেতিয়াবা কোৱেশ্চন সুধিব পাৰে ইকুৱেডৰ পানামা আৰু এল চেলভাডৰ অফিচিয়েল কাৰেন্সি কি তেওঁলোকে US ডলাৰে ইউজ কৰে Next question is which of the countries use the dirham as its currency? কোনখন কান্ট্ৰিয়ে dirham ইউজ কৰে কাৰেন্সি হিচাপে? গোটেইখন গালফ কান্ট্ৰি UAE, কাটাৰ, সাউদি আৰু কুৱেইট আপোনালোকে জানে যে dirham কোনবা এখন কান্ট্ৰি গালফ কান্ট্ৰিৰ কাৰেন্সি কনফিউজ হ'ব পাৰে UAE, কাটাৰ, সাউদি আৰু কুৱেইটৰ মাজত আৰু শুদ্ধ উত্তৰটো হৈছে যিসকলে জানে জনাও মই কৈ দিছো শুদ্ধ উত্তৰটো UAE UAE কি কৰা হয় dirham ইউজ কৰা হয় dirham UAE dirham Next question to official currency of China. China is the official currency is ki uli koa yen, won, renminbi aru taka. To bohote janai sage taka Bangladeshor, yen Japanor aru huddho uttortu hoise renminbi. Renminbi official currency of China aru tar jitu unit ase etu hoise yuan. Amar jenake tokar unit tu hoise paisa ihotor sage he unit pe yuan buli koa hoy. Which of the following currencies is not used in Africa? Africa diare kuntu currency use kora nohoy. Rand, Naira, Peso, Shilling. Tar huddottortu hoise etu iare eta kunba ta option opor itimodde DME porikhat question hudisil. Huddottortu hoise Peso. Peso Argentina currency. Latin American country like Mexico, Argentina euro currency. While African countries use currencies like Rand, South Africa, Naira, Nigeria, Shilling, Kenya, Uganda, Tanzania. Kenya, Uganda, Tanzania, Shilling use kore. Rand, South Africa, Naira, Nigeria, aru Shilling, Kenya, Uganda, Tanzania use kore. Tar bisot ami aru eta question laiso which of the following African countries has currency name kwacha? Kwacha currency to kikhon country use kora hoy. Which of the following African countries? তো ইয়াতে আসলতে মাল্টিপল চয়েস কোৱেশ্চন নাই মাল্টিপল সিলেক্ট কোৱেশ্চন হ'ব লাগিছিল তলত আকৌ অপচন থাকিব লাগিছিল তো আমাৰ শুদ্ধ উত্তৰটো হৈছে জাম্বিয়া আৰু মালাৱি both uses currency name kwacha sorry ইয়াতে আসলতে MCQ এ ঠিক আছে কেৱল কান্ট্ৰিজৰ জেগাত কান্ট্ৰি হ'ব লাগিছিল এটো কান্ট্ৰি has a currency name kwacha কোনখন কান্ট্ৰিৰ currency Zimbabwe, Kenya, Zambia আৰু Morocco চাৰিটা অপচন আছে আৰু শুদ্ধ উত্তৰটো হৈছে জাম্বিয়াৰ কাৰেন্সি হৈছে জাম্বিয়া আৰু মালাৱিৰ কাৰেন্সি হৈছে কোৱাচা নেক্সট কোৱেশ্চন বাট কোনখন কান্ট্ৰি অফিচিয়েল কাৰেন্সি বাট কোনখন কান্ট্ৰিৰ অফিচিয়েল কাৰেন্সি থাইল্যান্ড ভিয়েটনাম ফিলিপাইন্স ইণ্ডোনেছিয়া আমি বহুতে জানো যে কোনবা এখন ইষ্ট এছিয়ান কান্ট্ৰিৰ কাৰেন্সি কিন্তু কোনখন কনফিউজন হ'ব পাৰে শুদ্ধ উত্তৰটো হৈছে থাইল্যান্ড শুদ্ধ উত্তৰটো কি থাইল্যান্ডৰ Thai baht official currency of Thailand. Thai baht is the official currency of Thailand. Our next question is which of the following countries does not use peso? Kunkhon country peso use nokore? Mexico, Argentina, Chile or Brazil. Eto ami olop agote paisu iyer option gita pora uliabo paru. Peso kunkhon country ami olop agote paisilu kunkhon country use nokore? Mexico aru Argentina use kore boli ami olop agote paisu. Porque Chile আৰু ব্ৰাজিল অপচন থাকিল আৰু শুদ্ধ উত্তৰটো হৈছে ব্ৰাজিলে পেছো ইউজ নকৰে ব্ৰাজিলৰ কি আছিল ব্ৰাজিলিয়ান ৰিয়েল বাকি আৰ্জেন্টিনা চিলে আৰু মেক্সিকোৱে পেছো ইউজ কৰে যিখিনি আমাৰ সাউথ আমেৰিকান কান্ট্ৰি আছে বা লেটিন আমেৰিকান কান্ট্ৰি আছে তেওঁলোকে পেছো ইউজ কৰে তাৰপিছত ৰিয়েল কাৰ কাৰেন্সি ওমান কাটাৰ সাউদি UAE ৰিয়েল কাৰ কাৰেন্সি ওমান কাটাৰ সাউদি আৰু UAE তো আমাৰ চাৰিখন আকৌ গালফ কান্ট্ৰি আছে তাৰ এটা কাৰেন্সি দিছে ৰিয়েল কাৰ কাৰেন্সি ৰিয়েল হৈছে ওমানৰ কাৰেন্সিটোৰ নাম ৰিয়েল হাইয়েষ্ট ভ্যালুড কাৰেন্সি ওয়ান অফ দা হাইয়েষ্ট ভ্যালুড আমাৰ হাইয়েষ্ট ভ্যালুড কাৰেন্সি যিবিলাক আছে যেনে আমাৰ দিৰহাম ৰিয়াল এইবোৰ কি ওয়ান অফ দা হাইয়েষ্ট ভ্যালুড কাৰেন্সিজ এমং ইউৰো নেক্সট আমি ক্যাপিটাললৈ আহিছো What is the capital of Somalia? Somalia's capital ki Nairobi, Addis Ababa, Mogadishu or Djibouti. So our site option is Nairobi, Addis Ababa, Mogadishu
আৰু জিবৌটি তো আমাৰ চাৰিটা অপশ্যন আছে আৰু শুদ্ধ উত্তৰটো হৈছে মগাদিছু সোমালিয়াৰ কেপিটেল কি মগাদিছু আৰু বাকি এডিছ আবাবা আছে কি ইথিওপিয়াৰ নাইৰোবি কেনিয়াৰ আৰু জিবৌটিৰ শুদ্ধ উত্তৰ হৈছে মগাদিছা Mogadishu is the capital and largest city of Somalia located in the Indian Ocean coast Indian Ocean or ফালে আছে Mogadishu আৰু বাকি আমাৰ নাইৰোবি আমাৰ কেনিয়াৰ ক্যাপিটাল এডিছ আবাবা ইথিওপিয়াৰ ক্যাপিটাল জিবৌটিৰ ক্যাপিটাল আকৌ সৰি মই আকৌ এনসাৰটো আগতে কৈ দিব নালাগিছিল কাৰণ নেক্সট কোৱেশ্চনটোতে সুধিছে যে ইথিওপিয়াৰ ক্যাপিটাল কি চাৰিটা অপচন আছে নাইৰোবি এডিছ আবাবা কিগালি আৰু আকৰা আৰু শুদ্ধ উত্তৰটো হৈছে আমি ইতিমধ্যে কৈছো আগৰ কোৱেশ্চনটোত শুদ্ধ উত্তৰটো কি এডিছ আবাবা capital and the largest city of Ethiopia are also served as the headquarter of the African Union আমাৰ যেনেকৈ ইউৰোপিয়ান ইউনিয়ন আছে তেনেকৈ আফ্ৰিকান ইউনিয়নো আছে আৰু আফ্ৰিকান ইউনিয়নৰ হেডকোৱাৰ্টাৰ ক'ত আছে এডিছ আবাবাত আছে এডিছ আবাবাত আফ্ৰিকান ইউনিয়নৰ হেডকোৱাৰ্টাৰ আছে আৰু লাৰ্জেষ্ট চিটি অফ ইথিওপিয়া নেক্সট কুৱেশ্যন তুৰ্কমেনিস্তানৰ কোনখন ঠাই মানে তুৰ্কমেনিস্তানৰ কেপিটেল তাছখেণ্ড বিছকেক আশগাবাদ আৰু আলমাটি শুদ্ধ উত্তৰটো কি তুৰ্কমেনিস্তানৰ কেপিটেল কোনখন তাছখেণ্ড বিছকেক আশগাবাদ আৰু আলমাটি শুদ্ধ উত্তৰটো হৈছে আশগাবাদ ইজ দ্য capital and the largest city of Turkmenistan located in the southern part of the country southৰ ফালে আছে near the Iranian border তুৰ্কমেনিস্তান আৰু ইৰাণৰ যি border আছে হেইটো সাইডত কি আছে আশগাবাদ চিটিখন আছে আৰু নেক্সট কোৱেশ্চন মংগোলিয়াৰ কেপিটেল কি মংগোলিয়াৰ কেপিটেল চাৰিটা অপচন আছে উলান বাটাৰ আস্তানা বিছকেক আৰু তাছকেণ্ট এখন আমাৰ চেন্ট্ৰেল এছিয়ান নহয় ঠিক নৰ্থৰ ফালে আছে এছিয়াৰ ইয়াৰে কি আছে মংগোলিয়াৰ কেপিটেল কি চাৰিটা অপচন আছে উলান বাটাৰ আস্তানা বিছকেক তাছকেণ্ট তো যিসকলে জানে এনসাৰটো ভিডিঅ'টো পজ কৰি কমেণ্টত জনাব পাৰে মংগোলিয়াৰ কেপিটেল কি আৰু নহ'লে মই কৈ দিছোঁ মংগোলিয়াৰ কেপিটেল আছে উলান বাটাৰ মংগোলিয়াৰ কেপিটেল কি উলান বাটাৰ is the capital and the largest city of Mongolia located in the north central part of the city north central part of উলান বাটাৰ আছে আৰু বাকি আমি আজিৰ কাৰণে ইমানেই আছিল আশা কৰিছোঁ আপোনাৰ কাৰণে এই সেশনটো সহায়ক হ'ব যদি আপোনালোকৰ কিবা দিহা পৰামৰ্শ আছে বা কিবা কমেন্ট জনাব আছে আপোনালোকে কমেন্টত জনাব পাৰে আমাৰ লগত জড়িত হোৱাৰ কাৰণে অশেষ ধন্যবাদ আজিৰ সেশনটো ইয়াত আমি সমাপ্ত কৰিছোঁ